আৰু ইতিমধ্যে ৰাজ্যত ভয়ংকৰভাৱে বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা 7492 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা নেওৰা 327 জন লোক কৰোনাত আক্ৰান্ত হৈছে গুৱাহাটীতে কেৱল 195 জন লোক আক্ৰান্ত হৈছে কৰোনাত গুৱাহাটীত 1075 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা পুনৰবাৰ জনাইছো যে ৰাজ্যত ভয়ংকৰ ৰূপত বৰ্তমান কৰোনা আক্ৰান্তৰ সংখ্যা বৃদ্ধি পাবলৈ লৈছে 7492 জনৰ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা দেওবাৰে 327 জন লোক কৰোনাত আক্ৰান্ত হ'ল এটা দিনতে মাত্ৰ দেওবাৰতে 327 জন লোক আক্ৰান্ত হৈছে কৰোনাত আৰু গুৱাহাটীতে কেৱল গুৱাহাটী মহানগৰী যদি আমি চাবলৈ যাওঁ তেতিয়াহ'লে কেৱল গুৱাহাটীতে 195 জন লোক দেওবাৰৰ দিনটোত কৰোনাত আক্ৰান্ত হৈছে গুৱাহাটীত 1075 জনলৈ বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা রাজ্যের আরও এজন করোনা আক্রান্ত রোগীর মৃত্যু করোনাত আক্রান্ত হয়ে মৃত্যু হয়েছে হেমাঙ্গ মজুমদারর মৃত হেমাঙ্গ মজুমদারর ঘর হয়েছে মহানগরীর খানাপাড়াত টুইট যোগে সদরি করলে স্বাস্থ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জি এম সি এইচত চিকিৎসাধীন হয়ে আছে লোকজন সংকটজনক অবস্থাত চিকিৎসালয়লৈ অনা হয়েছে লোকজনক পলমকৈ চিকিৎসালয়লৈ অনা বুলি টুইট স্বাস্থ্যমন্ত্রীগুলির রাজ্যত 11 জনলৈ বৃদ্ধি পাইছে করোনা রোগীর মৃত্যুর সংখ্যা পুনৰ জনাওঁ যে ৰাজ্যত আৰু এজন কৰোনা আক্ৰান্তৰ ৰোগীৰ মৃত্যু হৈছে কৰোনাত আক্ৰান্ত হৈ মৃত্যু হৈছে হেমাংগ মজুমদাৰৰ মৃত হেমাংগ মজুমদাৰৰ ঘৰ হৈছে মহানগৰীৰ খানাপাৰাত আৰু ইতিমধ্যেই স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই টুইটযোগে সদৰি কৰিছে কথা জি এম চি এইচত চিকিৎসাধীন হৈ আছিল ব্যক্তিগৰাকী আৰু সংকটজনক অৱস্থাত চিকিৎসালয়লৈ অনা হৈছে লোকজনক আৰু চিকিৎসালয়লৈ অনাত বহুতো পলম হোৱা বুলি ব্যক্ত কৰিছে টুইটযোগে স্বাস্থ্যমন্ত্ৰীগৰাকী আৰু বৰ্তমান ৰাজ্যখনত 11 জনলৈ বৃদ্ধি পাইছে কৰোনা ৰোগীৰ মৃত্যুৰ সংখ্যা কামৰূপ মেট্ৰ জিলাৰ লকডাউন আৰম্ভ 14 দিনীয়া এই লকডাউনত কামৰূপ মেট্ৰৰ মুঠ 23টাকৈ পেট্ৰল পাম্পক খোলাৰ অনুমতি দিছে প্ৰশাসনে জৰুৰীকালীন সেৱাৰ সৈতে জড়িত গাড়ী আৰু দুচকীয়া বাহনৰ সুবিধাৰ বাবে ব্যৱস্থা গ্ৰহণ কৰিছে চৰকাৰে পেট্ৰল পাম্পৰ কৰ্মচাৰী পোচাক পৰিচয় পত্ৰ আৰু মাস্ক বাধ্যতামূলক লকডাউনত পাম্পক খোলাৰ অনুমতি দিছে প্ৰশাসনে জৰুৰীকালীন সেৱাৰ সৈতে জড়িত গাড়ী আৰু দুচকীয়া বাহনৰ সুবিধাৰ বাবে এই ব্যৱস্থা চৰকাৰে গ্ৰহণ কৰিছে পেট্ৰল পাম্পৰ কৰ্মচাৰী পোচাক পৰিচয় পত্ৰ আৰু মাস্ক বাধ্যতামূলক লকডাউনত খোলা থাকিবলগীয়া পেট্ৰল পাম্প ইতিমধ্যেই 23টাকৈ আছে আৰু সেই 23টা পেট্ৰল পাম্প হৈছে আশা ফিলিং ষ্টেচন টেপেচিয়া চান্দমাল চাৰাউগী এণ্ড কো সোনাপুৰ ৰাজ চাৰ্ভিচ বশিষ্ঠ চাৰিআলি লখৰা চাৰ্ভিচ ষ্টেচন লখৰা ভৱানী চাৰ্ভিচ ষ্টেচন হাওকুচি স্বাগত আৰু আই এছ বি টি বেটকুচি চোগানী চাৰ্ভিচ ষ্টেচন বৰাগাঁও নৰ্থ ইষ্ট চাৰ্ভিচ ষ্টেচন জালুকবাৰী প্ৰদীপ অইল ডিপু ধাৰাপুৰ এছ কে এছ চাৰ্ভিচ ষ্টেচন লালমাটি ছগনমাল চাৰাউগী এণ্ড ছন্স দিছপুৰ থানসিং নাথমাল উলুবাৰী চান্দমাল চাৰাউগী উলুবাৰী সঞ্জীৱনী টুৱেল পইণ্ট বেলতলা এন আৰ এল জয়ানগৰ বৰৱী চাৰ্ভিচ ষ্টেচন জটীয়া এন আৰ এল আদাবাৰী ভৰালী চাৰ্ভিচ ষ্টেচন লালগণেশ চান্দমল চেৰাউকী এণ্ড কোম্পানী পল্টন বজাৰ জি আৰ ই নুনমাটি কামাখ্যা এনাৰ্জি পইণ্ট ভেটাপাৰা এনাৰ্জি চাৰ্ভিচ ষ্টেচন জ্যোতিকুচি মঠঘৰীয়া অট' চাৰ্ভিচ পইণ্ট ফৰেষ্ট গেট নাৰেঙ্গী এইকেইটা 23টাকৈ ইতিমধ্যে পেট্ৰল পাম্প খোলা থাকিব আৰু কামৰূপ মেট্ৰ জিলাৰ যিটো লকডাউন আৰম্ভ হৈছে কিন্তু যিসকল লোকে জৰুৰীকালীন সেৱাত জড়িত তেওঁলোকৰ বাহনসমূহত তেল ভৰাবৰ বাবেই চৰকাৰে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আৰু কামৰূপ মেট্ৰ মুঠ 23টাকৈ পেট্ৰল পাম্পক খোলাৰ অনুমতি প্ৰদান কৰিছে প্ৰশাসনে ফলে বিমানবন্দৰ ৰেল ষ্টেচনলৈ বাছ সেৱা প্ৰেৰণ কৰা হ'ব গুৱাহাটী এছ টি চি বাছৰ পিক আপ পইণ্ট 1 নম্বৰ পিক আপ পইণ্ট হৈছে দিছপুৰ আৰক্ষী থানা 2 নম্বৰ দুনমাটি আৰক্ষী থানা পাণবজাৰ আৰক্ষী থানা লতাশিল আৰক্ষী থানা পল্টন বজাৰ আৰক্ষী থানা ভৰলুমুখ আৰক্ষী থানা এইকেইটা আৰক্ষী থানাৰ পৰা বিমানবন্দৰ আৰু ৰেল ষ্টেচনলৈ বাছ সেৱা ইতিমধ্যে পৰিবহণ বিভাগে বিশেষ ব্যৱস্থা গ্ৰহণ কৰিছে আমি পুনৰবাৰ জনাইছোঁ যে বিমানবন্দৰ আৰু ৰেল ষ্টেচনলৈ বাছ সেৱা ইয়াত প্ৰেৰণ কৰা হ'ব এছ টি চি বাছৰ পিক আপ পইণ্টসমূহ হৈছে দিছপুৰ আৰক্ষী থানা দুনমাটি আৰক্ষী থানা পাণবজাৰ আৰক্ষী থানা লতাশিল আৰক্ষী থানা পল্টন বজাৰ আৰক্ষী থানা ভৰলুমুখ আৰক্ষী থানা গীতানগৰ
জালুকবাড়ী, বশিষ্ঠ আৰক্ষী থানা, হতাশিল আমবাৰী আৰক্ষী থানা, হাতীগাঁও আৰক্ষী থানা, গড়চুক আৰক্ষী থানা, ভঙাগড় আৰক্ষী থানা, সাতগাঁও আৰক্ষী থানা, চানমাৰী আৰক্ষী থানা, ফাঁচীবজাৰ আৰক্ষী চকী, মালিগাঁও আৰক্ষী চকী, উদালবাকৰা আৰক্ষী চকী, বিৰুবাৰী আৰক্ষী চকী, যোৰাবাট আৰক্ষী চকী, আই এছ বি টি আৰক্ষী চকী, পানীখাইটি আৰক্ষী চকী, বিমানবন্দৰ আৰু ৰেল ষ্টেচনলৈ এইসমূহ আৰক্ষী থানা বা আৰক্ষী চকীৰ পৰা যিসমূহ বাছ দিয়া হ'ব এছ টি চি বাছত উঠি পেলাই সেইসকলক বিমানবন্দৰ আৰু ৰেল ষ্টেচনলৈ যাব পাৰিব। খবৰ দি যাম, কিন্তু প্ৰথম সংবাদৰ সৈতে সময় হৈছে এটি চমু বাণিজ্যিক বিৰতি।